সোনাৰীৰ ডি জে ষ্টুডিঅ'ত মৰু মৰু নামৰ আধুনিক গীতৰ এলবামৰ শুভ উন্মোচন। চৰাইদেউ জিলাৰ সোনাৰীৰ ডি জে ষ্টুডিঅ'ত উদীয়মান কণ্ঠশিল্পী বন্দীপ চৰাইদেউৱে কণ্ঠদান কৰা মৰু মৰু নামৰ আধুনিক গীতৰ এলবামৰ শুভ উন্মোচন হৈ যায়। মৰু মৰু নামৰ গীতৰ এলবামটোৰ কথা সন্তোষ সোণোৱাল, দেৱেন সোণোৱাল, থুলন সোণোৱাল আৰু শচীন সোণোৱালৰ। সংগীত আৰু শব্দ সংমিশ্ৰণৰ দীৰ্ঘজ্যোতি দত্তৰ। ভিকৰং দিগাৰুৱে শুভ উন্মোচন কৰা অনুষ্ঠানত উপস্থিত থকা অতিথিসকল হ'ল দেৱেন সোণোৱাল, মানৱ সোণোৱাল, থুলন সোণোৱাল, ৰাতুল গগৈ, তুলেন সোণোৱাল, নৱদেৱ শইকীয়া, বিশাল লামা, দীপু সোণোৱাল, বিপ্লৱ সোণোৱাল আৰু হীৰকজ্যোতি বৰুৱা। নমস্কাৰ সমূহ অসমবাসী ৰাইজলৈ, মই দীৰ্ঘজ্যোতিয়ে প্ৰথমে আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি এটি খুব ভাল দিন, আমাৰ ভাইটি বনদীপ সোণোৱালৰ এটি খুব সুন্দৰ গীত, মৰু মৰু এটি শীৰ্ষক গীত আপোনালোকৰ মাজলৈ এৰি দিয়া হ'ব আৰু গীতটি ধ্বনি মিউজিকত উপলব্ধ হ'ব। গীতটি খুবেই সুন্দৰ হৈছে, বনদীপে খুব সুন্দৰকৈ গীতটি গাইছে আৰু তেওঁৰ লগতে কেইবাজনেও গীতটিত লিৰিক্স সংগত কৰিছে, ধুনীয়াকৈ লিখি দিছে। আৰু গীতটি মই যিমান পাৰো চেষ্টা কৰিছোঁ সুন্দৰকৈ সংগীত ব্যৱস্থাপনা কৰিবলৈ। আৰু গীতটি ৰেকৰ্ডিং কৰিছে অসমৰ জনপ্ৰিয় সংগীত পৰিচালক উজ্জ্বল আনন্দদেৱে, আৰু খুব ধুনীয়া গীত হৈছে। সকলোৱে যাতে গীতটি আদৰি লয় তাই কামনা কৰিছোঁ, আৰু সকলোৱে যাতে গীতটি আদৰি লয় আৰু বনদীপক এই সংগীত যাত্ৰাত আগবাঢ়ি যোৱাত যাতে সকলোৱে সহায় কৰে তাই কামনা কৰিছোঁ। ধন্যবাদ।